বর্তমানে আহিছো ডিব্ৰুগড় স্ট্ৰীট ফুড খাবলৈ আৰু ফাস্টাস আহিছো ধুনীয়া এখন আইচক্ৰীমৰ দোকানত যত আপোনালোকে খাব পাৰিব তাৰ ইজ আইচক্ৰীম কি ষ্টাইলত আইচক্ৰীম আজিলৈকে মই ট্ৰাই কৰা নাই ফালে লগৰজন আছে ৰি আছে ফালে মোৰ ভাইটি আছে বহুতকেইজন আছে পাঁচজন মান আহিছে আজি ডিব্ৰুগড় টাউন এতিয়া গোটেই ৰাতি দহটামান বাৰটামানলৈকে ফুৰিম এতিয়া তো এইখন হৈছে টাৰ্কিছ আইচক্ৰীম ৰোলছ মিনি এখনত তলতে হয় থানা চাৰিআলি হয় আৰু ইয়াতে যোনটো টুইষ্টিং স্কুপ বুলি আছে বিবেক কি বুলি কয় এইটো কি হয় খাইছাচোন চবে ইহঁতকো অলপ অলপ দি দিওঁ ট্ৰাই কৰিছা অলপ লোৱা চবে লোৱা এই লোৱা লোৱা আৰে লোৱা চবে লোৱা ফ্লেভাৰটো টেষ্ট কৰিছা ভালকে ল কিবা এটাতো আছে মই ফ্লেভাৰটো মানে খাইছোঁ মানে বস্তু ধৰিব পৰা নাই বস্তু কি হয় কুলফি কি যেন লাগিছে বাৰু কুলফি হয় নাই কুলফি ফ্লেভাৰটো আছে হা কুলফি কুলফি লাগিছে ন কুলফি কুলফি লাগিছে কিন্তু মই এনেই মুখত অকণমান লগাইছিলে মই মানে ক'ল্ড ড্ৰিংকছ নাখাওঁ তো মই বহুত দিনে ক'ল্ড ড্ৰিংকছ আহিলোঁ ফ্লেভাৰটো এতিয়া মনত পৰিছে কাজু আৰু পিষ্টা ফ্লেভাৰটো আছে খাই কিন্তু মানে জাষ্ট অকণমান লগাইছে মই টেষ্টটো ভাল লাগিলে পূৰা ৰিফ্ৰেছিং হয় আপোনালোকে আহিলে ডিব্ৰুগড় আহিলে আপোনালোকে ট্ৰাই কৰিব পাৰিব বাকী ইহঁতি এইখিনি ফিনিছ কৰি লওঁ এতিয়া নেক্সট ক'ৰবাত গৈ আছোঁ এইখন হৈছে দোকানখন নামটো হৈছে পুতুল ফাষ্ট ফুড এইখন আছে চৌকিডিং ৰাস্তাটোত আৰু বহুত বেছি ভিৰ আহিছেনে আৰু ইয়াৰ উপৰি ফ্লাইঅভাৰটো ওচৰত এইটো ৰাস্তাত গ'লে আপোনালোকে ফ্লাইঅভাৰটো পাব এয়া হৈছে শ্ৰীমন্ত শংকৰদেৱ হস্পিটেলখন শ্ৰীমন্ত শংকৰদেৱ হস্পিটেলখনৰ যদি আপোনালোকে এইফালেদি গুচি যায় তেতিয়াহ'লে আপোনালোকে ফ্লাইঅভাৰটো ওচৰতো এনেকুৱা পোলাও এখন মানে দোকান পায় তাতো বহুত বেছি ভিৰ হয় মানে বহুত ভিৰ হয় ডিব্ৰুগড়ত বহুত বেছি পপুলাৰ হয় তো শ্ৰীমন্ত শংকৰদেৱ হস্পিটেলৰ অপজিটতে আছে পুতুল ফাষ্টফুড ইয়াতো বহুত বেছি ভিৰ আহিছে পুৰা লাইন লাগি আছে অথমেটো পুৰা খাই আছে আমি অলপতে ই মানে এটিএমত পইচা ওলাব গৈছিলে তো তেতিয়াৰ পৰা আমি প্ৰায় 20 মিনিটৰ সময়খিনি ৰখিলোঁ 20 মিনিটত মানে বহুত মানুহ আহিলে বহুত মানুহ ভিৰ হয় তো বন্ধুটো ধুনীয়া আহিছে বোলো পোলাওটো টেষ্ট কৰি চাওঁ আৰু দুখনে ইয়াত পপুলাৰ আছে এখন আছে পুতুল ফাষ্টফুড আৰু এইখন আছে যোনটো ফ্লাইঅভাৰ আছে ফ্লাইঅভাৰটো ওচৰত ডিব্ৰুগড়ৰ পৰা যোনে চাই আছে তেওঁলোকে চাগে গম পাব যদি খাইছে তেওঁলোকে আৰু এইখন আছে পুতুল ফাষ্টফুড আৰু যোনটো ৰেটটো আছে আপোনাক দেখাই দিমগৈ যথেষ্ট ভিৰ আছে ইয়াতে আৰু ফাষ্টফুড যোনটো দামটো আছে দামটো দেখাই দিম বহুত বেছি ভিৰ হৈছে নে কিমান ভিৰ লাগি আছে চ' আপোনালোকে ইয়াতে এনেকৈ বহিবলৈ জেগা নাই যোনটো আপোনালোকে হাতত লৈ এনেকৈ এইটো ইয়াত প্লেট লগাব পাৰিব ইয়াতে টেবুল টাইপ এনেকৈ থৈ আছে দামবিলাক দেখাই দিওঁ কেনেকৈ হয় চ' কি কি আইটেম আছে এইটো আছে প্লেইন যোনটো চিকেন পোলাও আছে এইটো 50 হয় পাৰ প্লেট আৰু যোনটো চিলি চিকেন পোলাও আছে এইটো 60 হয় চ' মানে আৰু এইটো চিলি চিকেন যোনটো 8 পিচ আছে এইটো আছে 160 চ' দামবিলাক এইবিলাক হয় আৰু ইয়াত আপোনালোকে চিকেনৰ আৰু পৰ্ক পাই যাব আপোনালোকে আৰু যোনটো নৰ্মেল যোনটো পোলাও আছে প্লেইনটো সেইটো আপোনালোকে 50 ৰুপিজত খাব পাৰিব চিলি চিকেন যোনটো পোলাও আছে সেইটো 60 হয় বাকী আপোনালোকে চিকেন যোনটো প্লেইন আছে আৰু যোনটো পৰ্ক
প্লেন আছে হেতু হইছে 50 হয় বহুত বেছি পপুলার হয় আপনা যদি ডিবুগো আইছে যে খুব কম দামতে যদি বক্সলো খাও বিছে খাও পারে যদি আপনি প্যাকিং কই লয় তাহলে 10 টাকা এক্সট্রা দিব লাগিব তো দোকানখন যে এখন বহুত বেছি ডাঙর দোকান হয় দোকান হয় তো ইয়াতে মাত্র দুজন মানুহ ফলে আৰু পুলাই ফলে লগাই আছে আৰু মই ফলে হুমাই আহিলো তাৰপিছত ওনার আপুনি নেকি হ্যাঁ কিমান বছৰ হল আপোনাৰ এখন দোকান হ্যাঁ 2022 So itu saya pulau, pulau itu pun saja saya cukup besar dunia ini. Saya pernah dibuka aja. Jadi kalau apalagi driver pas shopping mau sotse. Itu kok light banget sih. Pulau itu kini pun saja banyak dunia ini. Saya mau mana rasa apa aja itu saya pulau itu. Tapi basmati salah aja, no? Ada file kia sih itu? Itu muka. Ada pulau plate lagi sih. Itu 100 plate di sini. Ikan 50 nol ya deh. Mangko ke bis tage? Mangko ini. Mangko ini bis tage. Chicken or two. Chicken or two bis tage. Pork to bis tage bis kia deh. Aku panas. Oh. আৰু মটৰ মটৰ পাই নি মানে মটৰ ভাইটো ওকে ঠিক আছে আমালে দুটা লগাইছোঁ এটা পৰ্ক লগাব আৰু চিকেন লগাব তো আমাৰ ইয়াতে লগাই পৰতে হলে এটা আমালে লগাইছোঁ পেৰিটো হৈছে আমি চিকেন পোলাও ডালম আৰু এটা পৰ্ক পোলাও ডালম এটা প্লেন টো নহয় এটো এটো কি দেখাই দিব পাৰিবা এটো মটৰটো নহয় এটো প্লেন ঘুগুনি মানে এটো প্লেন ঘুগুনি হয় প্লেন ঘুগুনি প্লেট কেনেকৈ 10 টকা পোলাও লগত 40 টকা পোলাও লগত 40 টকা Chicken, Jadi pork
pork pulao aru chicken pulao ase ahi gol eta ami test kor lagi aru moi hetok diesu test kor lagi eta bona bhabe pulao la eta sabai la to first pass jonno pork pulao ase pulao duke try korisam first pass hei to nulage ki boli koy gravy to nulage try kori jao pulao to kintu dhuniya banase eta jonno pork pork gravy ase gravy to eti try kori jao etu hoy eta try kori jao মসলা দি আছে অকন প্রকটো কিন্তু অকমান স্পাইসি হয় কিন্তু যদি পোলাও আছে পোলাওর লগত আল্টিমেট কম্বিনেশন আপনাকে যদি ডিবু আছে ট্রাই কৰিব পাইব সব পিয়াজ হটি আৰু লগত অকমান চাটনি আৰু চাটনি নিজাকে বেছি ভাল লাগিছে মাংস দেখালে মাংসটো ধুনীয়া সফট দেখেনে জাস্ট ফুই দিছো সব মাংসটো ধুনীয়া সফট হয় মাংস দিয়ে আপনি কৰি চাও এইটো হৈছে Jadi boleh chicken belakang itu try coba. Try coba. Dia akan main ke